ছমাহ পূৰ্বেই কৈছিলোঁ যে আগন্তুক লোকসভা সমষ্টি লোকসভা নিৰ্বাচনত যিহেতু বৰপেটাটো সমষ্টি পুনৰ নিৰ্ধাৰণত সাল সলনি হ'ল, হাজো সমষ্টি অন্তৰ্ভুক্ত হ'ল, এইটো মোৰ এতিয়া গৃহ সমষ্টি। গতিকে ইয়াত মই প্ৰতিদ্বন্দ্বিতা কৰিম আৰু আজিৰ পৰা মই আৰম্ভণি কৰিছোঁ। খুব ৰাইজৰ খুব ভাল সহায় দেখিছেই আপোনালোকে, বিজেপি এ জি পিৰ প্ৰাৰ্থীগৰাকী দুৰ্বল প্ৰাৰ্থী, মঞ্চ কান্দা কাটা আৰম্ভ কৰিছে। বিজেপিৰ সভাপতিয়ে কৈছে যে আমি এইবাৰ সমষ্টিটো জিকিম আৰু তেখেতসকলে জিকাৰ সংখ্যাটো হৈ গ'ল 50ৰ পৰা 80। মই উত্তৰ দিছিলোঁ, ভৱেশ দা 50ৰ পৰা 80 মানে মই বুজি পোৱা নাই, মই প্ৰচাৰত নামাই নাই, মই যিদিনাই নামিম আৰু ফণীদাই যিদিনা 2-3 দিন আৰু কান্দা কান্দি কৰিব, এই 80,000টো উল্টাকৈ দিলোঁ আমাৰ দলৰ সপক্ষে আহিব। কংগ্ৰেছ হৈ গ'ল এটা পৱন চক্ৰে ভৰি পৰা দল এটা, এইটো মই কৈ থকা নাই। এই 10 মাহে এই যিখন নাটক কৰিলে বিৰোধী ঐক্য মঞ্চৰ নামত, 16টা দলক ব্যস্ত কৰাই ৰাখিলে, 16টা দলক ব্যস্ত কৰাই ৰাখি 14খন আসনৰ 13খন আসনে শেষ মুহূৰ্তত লৈ ল'লে আৰু 1খন আসন কৈছে তোমালোকে 16টা দলে 15টা দলে ভগাই লোৱা। গতিকে সকলো দল ওলাইছে, নিজা নিজা প্ৰাৰ্থিত্ব ঘোষণা কৰিছে। গতিকে মই এইকাৰণে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম, গতিকে কংগ্ৰেছৰ দলটোক ৰাইজে চিনাক্ত কৰিছে যে এইটো পৱন চক্ৰৰে ভৰি পৰা দল, পটাৰকৰে ভৰি পৰা দল। আৰু বৰপেটাৰ যিগৰাকী প্ৰাৰ্থী দিছে ইয়াতে, আপোনালোকক মই আজিয়ে কৈ দিওঁ, এগৰাকী প্ৰাৰ্থী হ'ল মুখ্যমন্ত্ৰীৰ সমৰ্থিত প্ৰাৰ্থী, কোনো দিব্যা, কোনো নাম শুনা নাই, কোনো চিনি নাপায়। তেওঁৰ সাংগঠনিক দক্ষতা কি, আগে পিছে এই সমষ্টিবোৰ তেওঁৰ অৱদান কি আছিলে, এইবোৰ হোৱা নাই। কংগ্ৰেছৰ এই যে টকা দি ভোট কিনা বেচা হয়, সেই কিনা বেচাৰ কাৰণে তেখেতক মুখ্যমন্ত্ৰী প্ৰক্ষেপ কৰিছে আৰু তেওঁ সেইকাৰণে কংগ্ৰেছৰ প্ৰাৰ্থী। দলে যদি কয় যে অসম জাতীয় পৰিষদৰ প্ৰক্ষেপিত প্ৰাৰ্থী, ভাল কথা, আমাৰ কৰ্মীবিলাকে সাহস পাব, ৰাইজে সাহস পাব। আৰু দলে যদি কয় নহয় আমাৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী নহয়, লুলু আহমেদৰ জাহাজখন ডুপ্লিকেট, লুণীজ্যোতি গগৈখন অৰিজিনেল, তেতিয়া এইটো তেওঁ ক'ব পাৰিব, মই ক'ব নোৱাৰোঁ। কিন্তু লুলু আহমেদে জাহাজৰ ছবিত 100% খেলিব। গৃহ সমষ্টি হাজোৰ পৰা আৰম্ভণি কৰিলোঁ, আপোনালোকে মোৰ ছ'চিয়েল মিডিয়া পেজত যাব বা সংবাদ মাধ্যমক চাব, ৰাইজৰ বিপুল সঁহাৰি। ৰাইজে এটা কথাই কৈছে যে ফণীভূষণ চৌধুৰী যিগৰাকী কান্দাকাটি কৰি আছে, তেখেতক ভোট দিলে তেখেতেতো কাম নকৰিব। আৰু ফণীভূষণ চৌধুৰীক বাদ দিয়াৰ লগে লগে বাকী যি 3গৰাকী প্ৰাৰ্থীৰ নাম আহে, ময়ে হওক বা কংগ্ৰেছৰে হওক বা CPMৰ 4গৰাকী প্ৰাৰ্থী, আটাইতকৈ যোগ্য প্ৰাৰ্থী লুলু আহমেদ বুলি কৈছে। সেইটো আপোনালোকে প্ৰথমে আমি হাজু কৰিলোঁ, তাৰপিছত আমি চেঙা ভেল্লাত আহিলোঁ, আমি বৰক্ষেত্ৰীত গ'লোঁ, এতিয়া আমাৰ পাঠশালাত আছে, নলবাৰীত আছে, বৰপেটা সদৰত আছে, আজি 6খনকৈ আমাৰ তেনেকুৱা ভিজি, এইটো নিৰ্বাচনী প্ৰচাৰ নহয়, কেৱল মই মাত দিব আহিলোঁ আজি। আজি মই বুজ ল'লোঁ অঞ্চলটোৰ, কাৰণ 20 লাখ ভোটাৰ, 10টা সমষ্টি, তাতে বিজেপিয়ে কৈছে 80,000ৰ ওপৰত জিকিব নোৱাৰে। মই সেই 80,000টো এতিয়া কেনেকৈ ফণীদাক কান্দা কাটি কৰাই মেলি আৰু অলপ মোৰ ফালে আনিব পাৰোঁ, মই এইটো পৰিকল্পনা কৰিছোঁ। কালিৰ পৰা আৰু তীব্ৰগতিত ইয়াত নমা হ'ব। আচলতে বিৰোধী ঐক্য মঞ্চত 16টা দল যে আছিলে, তাৰে 14টা দলে আমাৰ সভাপতিক বেয়া পাইছে যে কংগ্ৰেছে কেৱল আপোনাক আসনখন এৰি দিছিলে, আপুনি বিৰোধী ঐক্য মঞ্চৰ সভা সাধাৰণ সম্পাদক কি আপোনাৰ আসনখনৰ কাৰণে হৈছিল নেকি? 14টা দলক যে জবাব দিব তেওঁ পাৰা নাই এতিয়ালৈ, তেনেস্থলত যদি আকৌ তেওঁ কয় দুলু আহমেদ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী নহয় বুলি, তেতিয়া সেইটো তেওঁৰ ভাৱমূৰ্তিটো ৰাইজৰ ওচৰত প্ৰকাশ পাব। আজি কি দেখিলে ইয়াতে ভেল্লাত, কিমানক কাৰণ দুখৰ জাননী দিব, কিমানক নিলম্বন কৰিব? আজি ইফতিকাৰে কওক বা আমাৰ দুলুমণিয়ে কওক বা আমাৰ শিশিৰ কলিতা যিবোৰ আমাৰ দলীয় কৰ্মী, কিমানক ছাছপেণ্ড দিব? তেখেতক কি নামনি অসমত জাতীয় পৰিষদৰ জাহাজ চলিব নালাগে নেকি? মই আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমাৰ দলৰ সভাপতিক কৈছোঁ, কৰ্মীৰ স্বাৰ্থত দুলু আহমেদে নিজৰ স্বাৰ্থত নিৰ্বাচন খেলা নাই, সংগঠনটো জীয়াই ৰখাৰ স্বাৰ্থত, কৰ্মীসকলক জীয়াই ৰখাৰ স্বাৰ্থত, আগন্তুক পঞ্চায়ত নিৰ্বাচন আছে, 2 বছৰ পিছত বিধানসভা নিৰ্বাচন আছে, আমাৰ ভোট বেংক এই প্ৰতাৰণা কৰা কংগ্ৰেছ দলত আমি দিব খোজা নাই। এতিয়া লুণীজ্যোতি গগৈ যদি কয় নহয় কংগ্ৰেছক দি দিয়ক, জাহাজখন আমাক নালাগে, জাহাজখনতো মই ল'মেই, যে জাতীয় পৰিষদৰ সমৰ্থন আছে নে নাই সেইটো তেওঁৰ মুখেৰে শুনক আপোনালোকে। দুলু আহমেদ বুলি ৰাইজে ভোট দিছিলে যোৱা বিধানসভা নিৰ্বাচনত 54,000, জাতীয় পৰিষদৰ প্ৰাৰ্থীয়ে কাষৰ 6গাঁও সমষ্টিত পাইছে 2,000। ইয়াৰ পৰা আপোনালোকে বুজি লওক, দলে যদি মোক কালি কাৰণটো 7 দিন সময় দিছে, আজিতো মই দলৰ বেনাৰতে কৈ আছোঁ, মইতো দলতে আছোঁ, মই দলৰ উপসভাপতি হৈ আছোঁ। এতিয়া দলে ভাবে যে দুলু আহমেদটো বাদ দিলোঁ, কৰ্মীসকলৰ সন্মান কৰে নে নকৰে মই চাব খুজি আছোঁ। হয় এইটো আমাৰ দলটো স্বীকৃতি পোৱা নাই এতিয়ালৈ চিম্বলিক, নামটো পঞ্জীয়ন হৈছে অসম জাতীয় পৰিষদ দল। কালি যদি এনেকুৱা হৈ যাব বৰপেটা জাতীয় পৰিষদ, কি ডাঙৰ কথা! ভোট বিভাজনৰ ৰাজনীতিটো বিজেপিয়ে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক দুৰ্বল প্ৰাৰ্থী, তেওঁ ইয়াৰ ভোটাৰে নহয়, তেওঁ বৰপেটাৰ বুলি কৈ দিয়ে। মোৰ বন্ধুৱে আছিল, আমি এটা সময়ত একেলগে কংগ্ৰেছত আছিলোঁ, কিন্তু নিৰ্বাচনী যুদ্ধত ৰাইজৰ স্বাৰ্থত মোৰ বন্ধু চন্ধু বুলি কথা নাই, যাকে সন্মুখত পাম তাকে ধাৰাসাহী কৰিম আৰু। আচলতে কংগ্ৰেছৰ নেতাসকলে ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হোৱাটো বিচৰাই নাই, যাৰ বাবে এই ধৰণৰ খেলি মেলি। যদি তেখেতসকলে ভাবিলে যে ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'ব লাগে, এই ধৰণৰ ছিটবিলাক বিজেপিক বিক্ৰী নকৰিলে হয়,
কংগ্রেসৰ নেতাবোৰ আপোনালোকে দেখিছে আগদিনা লৈ গাড়ী পাই থাকে পিছদিনা বিজেপিত আজিও যোগদান কৰিছে এতিয়া কংগ্ৰেছৰ ইয়াৰে পাৰ্টি গৰাকী বৰপেটা পাৰ্টি গৰাকী হয় তেখেতৰ মনোনয়ন প্ৰত্যাহাৰ হ'ব নহয় তেখেতৰ মনোনয়ন উইথড্ৰ কৰিব নহয় তেখেতে দুৰ্বল প্ৰচাৰ কৰিব আৰু যদি বৰপেটা ৰাইজে ভাবে যে নহয় এওঁ যোগ্য পাৰ্টিক জয়লাভ কৰাই দিব লাগে বিজেপিৰ বিৰুদ্ধে জয়লাভ কৰি মুখ্যমন্ত্ৰীৰ ভৰিত পৰিব।